সরকারৰ নিয়ম আখৰে আখৰে পালন কৰিছো, বিশ্বাস হোৱা নাই যদি নিজেই চাই লওক। না শুনা, ইটা দিছো চোৱা, দেখাই দিয়া লাগিলে, ভিডিঅ' দেখাই দিয়া, ভিডিঅ' দেখাই দিয়া, মাটি খনাই নাই, চোৱা চোৱা, ইটা লৈ আহিছো, ব্লক এটা লৈ আহিছো। হয়, এছ অ' পি মানি লখিমপুৰৰ ৰাইজে বাইছক বিদায় দি আদৰিলে তেইছক। এৰিব লাগিলে ঐ বিহুতে নব খালে খামুচিবা পিছলা মন কেনেকৈ ধৰিবা। কি ৰঙানদী কি ছয়, সকলোতেই বনভোজ দলৰ ভিৰ। নতুন বছৰক আদৰিবলৈ কঁকাল ঘূৰাই ঘূৰাই নাছিলে বহুজনে, মুঠতে লখিমপুৰবাসীয়ে আনন্দৰে আদৰিলে নতুন দিনবোৰক। 2022 বৰ্ষৰ আজি অন্তিমটো দিন। এই অন্তিমটো দিনত 2022 বৰ্ষক বিদায় দিবৰ কাৰণে সমূহ ৰাইজ ওলাই আহিছে, লগে ভাগে এসাজ খাই আনন্দ উল্লাহেৰে ফূৰ্তি কৰিবলৈ। মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰৰ বগী নদীৰ চইলত। এই চইলৰ দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আমাৰ মাজত বহু লোকে বনভোজস্থলীত আনন্দ উল্লাহেৰে 2022 বৰ্ষক বিদায় দিবৰ কাৰণে চেষ্টা কৰিছে। আমি তেওঁলোকক দেখাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। আমি ক'ৰ পৰা আহিছে আপোনালোক? আমি চাউলদুৱাই ব্ৰাঞ্চপুৰ পৰা। চাউলদুৱাৰ পৰা কোন কোন আহিছে? এই লগৰীয়া, সব লগৰীয়া, গাঁৱৰ লগৰীয়া। কিহে খালে আজি? কয়লাৰ মাংস লগত। কয়লাৰ মাংস আমি আহিছোঁ লালুকৰপৰা। লালুকৰ পৰা আহিছে? হয় হয়। কেনেকুৱা? এই ধুনীয়া, একদম বঢ়িয়া হৈছে, ভাল লাগিছে। আজি চৰকাৰে এছ অ' পি মানা হৈছে, মনা হৈছে। তেওঁলোকে কৈছে হেৰি বন নগচকিব আৰু বন নগচাটো নাযাব। আমি নদী পানী ইউজ কৰিছোঁ আৰু খাবলৈতো ইউজ কৰিবই লাগিব না, এই ৱাটাৰ, এই আমাৰ যোনটো হেৰি পানী আমি ইউজ কৰিছোঁ। বাকী ভাল হৈছে, বাকী একদম নৰ্মেল, একো নাই, চৰকাৰী নিয়ম মানি চলিছে। পৰিয়াল আহিছে? একদম বঢ়িয়া। পৰিয়ালৰ না? পৰিয়াল, অকল পৰিয়াল। বহুত ভাল লাগিছে আৰু কিন্তু এটা কাৰণেই ভাল লাগিছে, মানে মদ পানী খাই কোনোবাই অভদ্ৰামী কৰা কিবা হেৰি কৰা, যিটো মানে এছ অ' পি দিছে ন, এছ অ' পিটো ঠিকেই আছে। অঁ, ধুনীয়াকৈ মানিছোঁ, আছে আছে। মদ পানী খাবলৈ নাদিয়া, ডি জে বনাব, ডি জে বজাব নাদিয়া, আমাৰ গাড়ীত গান গান লগাই আছোঁ গাড়ীত। নাই না, নমা একো নাই, আমাৰ ল'ৰা ছোৱালী অনা নাই। হা, আমি আমি চোৱা গা দুখন নাই, হা, ইটা দি ভাত বনাইছোঁ, না শুনা, ইটা দিছোঁ চোৱা, দেখাই দিয়া লাগিলে, ভিডিঅ' দেখাই দিয়া, ভিডিঅ' দেখাই দিয়া, মাটি খনাই নাই, চোৱা চোৱা, ইটা লৈ আহিছোঁ, ব্লক এটা লৈ আহিছোঁ, অঁ, ব্লক এটা লৈ আহিছোঁ। তেওঁলোকে এই সুন্দৰকৈ গাহৰি পুৰি থকা, গাহৰি মাংস বনাই থকা দেখা গৈছে। ইয়াত সমগ্ৰ দৃশ্য দেখাবলৈ কেমেৰা পাৰ্চন টিদীপক অনুৰোধ জনাইছোঁ। হয়, কি বনাইছে, কি বনাইছে আপোনালোকে আজি? চবেই মিলি গৈছে, গাহৰি পুৰি, গাহৰি, অঁ, গাহৰি পুৰি আছোঁ বৰ্তমান, এতিয়া ব্ৰইলাৰ বনাই আছোঁ বাজি, এই মাইকীকেইটাৰ কাৰণে। ক'ৰ পৰা আহিছে আমি? চাবতীৰ পৰা আহিছে, গোগামুখৰ পৰা আছে, আৰু আমি বগী নদীৰ হয়, মই বগী নদীৰ হয়, কিন্তু আমাৰ মিক্সিং, চব মিক্সাৰ হৈ আছে এতিয়া বৰ্তমান। আমাৰ ফেমিলি, ফেমিলি পাৰ্টি হয়। এই বছৰটো বহুত ভাল লাগিল, যোৱা বছৰ কালিৰ পৰা আমাৰ যেন আজি যোনটো আমি খাইছোঁ আৰু যোনটো আমি লোকেল মুৰ্গী গাহৰি লৈ খাইছোঁ, সেইকাৰণে নেক্সট বছৰটো আমাৰ শান্তি হওক আৰু মোৰ পৰিয়ালবৰ্গ সুখ সম্ভাৱনাৰ কাৰণে মই চিন্তা কৰোঁ। সেইটো কাৰণে আজি দিনটোৰ কাৰণে ফেমিলিক লৈ ইয়াত ওলাই আহিলোঁ। এছ অ' পিটো মানিব লাগিব ন, তেনেকৈ আমাৰ খোৱা বোৱা নাই, জাষ্ট পানী লৈ আমি খাই আছোঁ। আমাৰ তেনেকৈ একো ৱাইন, ৱাইনো খোৱা নাই আমি, আমি এছ অ' পি মানি, এছ অ' পি মানি আমি চলাই আছোঁ। এইবিলাক কাজিয়ম দা আমি এছ অ' পি মানি পিনি, এছ অ' পি মানি পিনি আমি ফেমিলিক লৈ আহিছোঁ। হয়, এয়াই আছিল লখিমপুৰৰ বগী নদী চইলৰ বনভোজস্থলীৰ দৃশ্য। ভিডিঅ' জাৰ্ণেলিষ্ট টিদীপৰ সৈতে মই ভাস্কৰজ্যোতি বৰুৱা, লখিমপুৰ টুডে'।